বিপদে কেতিয়াও কাকো কৈ নাহে। কোনেও এনেকুৱা ডাঙৰ বিপদত নপৰক। ইয়াৰ আগতে এটা ছেটিং কৰি লওক, যিটো ছেটিঙে আপোনাক ডাঙৰ বিপদৰ পৰা বচাব পাৰিব। হয়, চিন্তা কৰক, যদি কেতিয়াবা আপোনাৰ লগত এনেকুৱা কিবা ডাঙৰ বিপদ হয় বা কিবা দুৰ্ঘটনা সংঘটিত হয় আৰু সেই মুহূৰ্তত আপুনি আপোনাৰ পৰিয়ালক খবৰ দিব বিচাৰে, কিন্তু আপুনি অচেতন অৱস্থাত পৰি আছে বা আপোনাৰ অৱস্থা বৰ বেয়া আৰু সেই মুহূৰ্তত আপুনি কি কৰিব? সেই মুহূৰ্তত যিসকল ব্যক্তি আপোনাৰ সহায়ৰ কাৰণে আগবাঢ়ি আহিছে সেইসকলে আপোনাকো নিশ্চিত মনে তেওঁলোকে সহায় কৰিব পাৰিব। আপোনাৰ লগত থকা মোবাইলটোত কেৱল এটা ছেটিং অন কৰি ৰাখিলেই তেওঁলোকে আপোনাৰ পৰিয়ালক খবৰ দিব পাৰিব। আপোনাৰ পৰিয়ালৰ সদস্যসকলৰ নম্বৰ বা আপোনাৰ আত্মীয়সকলৰ নম্বৰ যদি আপুনি ছেভ কৰি ৰাখে সেই নম্বৰটোত তেওঁলোকে কল কৰিব পাৰিব। আপোনাৰ মোবাইলটো আনলক কৰাৰ কোনো প্ৰয়োজন নাই। গতিকে কেনেকৈ কৰিব সম্পূৰ্ণ কথা আজিৰ ভিডিঅ'টো জানিব পাৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, যাতে আপোনাৰ লগতে আপুনি সকলো মানুহ এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব পাৰে। প্ৰথমতে আপুনি আপোনাৰ মোবাইলটোৰ ছেটিংত আহিব। ছেটিংত আহি ইয়াত চাৰ্চ কৰিব ইমাৰ্জেঞ্চি, ইয়াত ইমাৰ্জেঞ্চি লিখি দিব। ইয়াত চাওক, ইমাৰ্জেঞ্চি লিখিলে বহুখিনি অপশ্যন আহি যাব। তাৰপিছত ইয়াত ইমাৰ্জেঞ্চি কণ্টেক্টছ, আপোনাৰ মোবাইল বেদে কোম্পানী বেদে বেলেগ বেলেগ টাইপ থাকিব পাৰে, আপুনি এইটো বিচাৰি ল'ব। কাৰোবাৰ এবাউট ফোনত এই অপশ্যনটো থাকে, তাত গৈ আপুনি এই নাম্বাৰটো এড কৰি ল'ব। আপুনি আপোনাৰ মোবাইলত যদি আপুনি কেতিয়াবা ইমাৰ্জেঞ্চি ছিটুৱেশ্যন হয় আপোনাৰ লগত, তেনেহ'লে সেই মুহূৰ্তত আপুনি কাক কল কৰিব বিচাৰে বা মানুহে আপোনাক কোনোবাই আপোনাৰ কোনজন ফেমিলি মেম্বাৰত বা কোনজন আত্মীয়ক কল কৰিব বিচাৰে তেওঁলোকে আপোনাৰ মোবাইলটোৰ পৰা কল কৰি আপোনাক তেওঁলোকে খবৰ দিব পাৰিব। তাৰ বাবে আপোনালোকে ইয়াত ইমাৰ্জেঞ্চি কণ্টেক্ট এই অপশ্যনটোত ক্লিক কৰিব। চাওক, মই দুটা নাম্বাৰ ইয়াত এড কৰি ৰাখিছোঁ ইমাৰ্জেঞ্চি কণ্টেক্টত। এনেকুৱা কৰাৰ পিছত আপুনি ইয়াৰ পৰা নাম্বাৰ এড কৰিব পাৰিব। চাওক, ইয়াত দিয়া আছে ইমাৰ্জেঞ্চি কণ্টেক্টছ কেন বি কল্ড ইভেন হোৱেন ইয়'ৰ ফোন ইজ লকড। তো যদি আপোনাৰ ফোনটো লক হৈ থাকে আপুনি চিন্তা নকৰিব, আপুনি ভাবিব পাৰে যে মই আনলক নকৰিলে মানুহে বেলেগ মানুহে কেনেকৈ কল কৰিব, কিন্তু তেওঁলোকে কেৱল কল কৰিব পাৰিব, ইমাৰ্জেঞ্চি কল কৰিব পাৰিব। আপোনাৰ যিটো পাৱাৰ বটম আছে এই পাৱাৰ বটমত তিনিটা টিপা একেলগে মাৰিলে তেওঁলোকে আপোনাৰ যিটো ইমাৰ্জেঞ্চি কণ্টেক্ট যিসকলৰ নাম দিছে তেওঁলোকৰ নামত কল গুচি যাব আৰু তেওঁলোকৰ ওচৰলৈ কল যাব, তেওঁলোকে খবৰটো দিব পাৰিব। তো সকলোৰে কাৰণে এই ছেটিংটো কৰি ৰখা ভাল। আপুনি ইয়াৰ পৰা যিসকলৰ নাম্বাৰ এড কৰিব বিচাৰে আপুনি ইয়াৰ পৰা ৰাখিব পাৰিব। আপুনি এডিটত ক্লিক কৰি ইয়াত ইমাৰ্জেঞ্চি কণ্টেক্টত আৰু কিছুমান মানুহৰ নাম বা গ্ৰুপৰ নাম আপুনি এড কৰি ছেভ কৰিব পাৰিব। তো এই কথাখিনি সকলোৰে কাৰণে ইম্পৰ্টেণ্ট, গতিকে ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব আৰু ফেচবুকত চাই থাকিলে পেজটো ফ'ল' কৰিব আৰু ইউটিউবত চাই থাকিলে চেনেলটো ছাবস্ক্রাইব কৰিব, যাতে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' প্ৰতিদিনে পাব পাৰে। তেনেহ'লে আজিলৈ আহিছোঁ, সকলোৰে দিনটো শুভ হওক, মংগলময় তাৰিখ কামনাৰে।